Hello dear friends, how are you? I hope you all are fine. হয় বন্ধুসকল মই আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে আৰু সকলোৱে ইংৰাজী প্ৰেক্টিছ কৰি আছে। আজিৰ ভিডিঅ'ত আপোনালোকে শিকিবলৈ পাব আমি দৈনিক ইংৰাজীত কথা পাতোঁতে ব্যৱহাৰ কৰা ইংৰাজী সেন্টেন্স। তো আহক আপোনাৰ মূল্যৱান সময় নষ্ট নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এটা ৰিকুৱেষ্ট আপোনালোকলৈ যদি আপুনি এই চেনেলত নতুন আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব আৰু লগতে থকা বেল আইকনটো বজাই দিব। আৰু যদি শেষত ভিডিঅ'টো চাই আপোনাৰ ভাল লাগে নিশ্চয় ভিডিঅ'টোত এটা লাইক কৰি দিব। আপোনাৰ এটা লাইকে মোক ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। ধন্যবাদ। I know what you want to say. মই জানো আপুনি কি ক'ব বিচাৰিছে। I know what you want to say. মই জানো আপুনি কি ক'ব বিচাৰিছে। I don't know why you laughing. মই নাজানো তুমি কিয় হাঁহি আছা। I don't know why you laughing. মই নাজানো তুমি কিয় হাঁহি আছা। I am going to home. মই ঘৰলৈ গৈ আছো। I am going to home. মই ঘৰলৈ গৈ আছো। When did you come here? তুমি ইয়াত কেতিয়া আহিলা? When did you come here? তুমি ইয়াত কেতিয়া আহিলা? Tell me once again. মোক আৰু এবাৰ কোৱা। Tell me once again. মোক আৰু এবাৰ কোৱা। The more you read, the more you learn. তুমি যিমান বেছি পঢ়িবা, সিমান বেছি শিকিবা। The more you read, the more you learn. তুমি যিমান বেছি পঢ়িবা, সিমান বেছি শিকিবা। Why did you not come here? তুমি ইয়ালৈ কিয় অহা নাছিলা? Why did you not come here? তুমি ইয়ালৈ কিয় অহা নাছিলা? All that glitters is not gold. চিকমিকিয়া বস্তু মাত্ৰে সোণ নহয়। All that glitters is not gold. চিকমিকিয়া বস্তু মাত্ৰে সোণ নহয়। I shall be glad if you come. আপুনি যদি আহে মই বৰ আনন্দ পাম। I shall be glad if you come. আপুনি যদি আহে মই বৰ আনন্দ পাম। He can read but he can't write. তেওঁ পঢ়িব পাৰে কিন্তু লিখিব নোৱাৰে। He can read but he can't write. তেওঁ পঢ়িব পাৰে কিন্তু লিখিব নোৱাৰে। Do the work or go away. কামটো কৰা নহলে গুচি যোৱা। Do the work or go away. কামটো কৰা নহলে গুচি যোৱা। Either Ram or Julie has broken the cup. হয় ৰামে নহয় জুলিয়ে পিয়লাটো ভাঙিছে। Either Ram or Julie has broken the cup. I was doing work. মই কাম কৰি আছিলো। I was doing work. মই কাম কৰি আছিলো। I was doing work that time. মই সেই সময়ত কাম কৰি আছিলো। I was doing work that time. মই সেই সময়ত কাম কৰি আছিলো। He told me. তেওঁ মোক কৈছিল। He told me. তেওঁ মোক কৈছিল।
He told me before. তেওঁ মোক আগতে কৈছিল. He told me before. তেওঁ মোক আগতে কৈছিল. Don't do this type of work. এনেকুৱা কাম নকৰিবা. Don't do this type of work. এনেকুৱা কাম নকৰিবা. Don't do this type of work again. এনেকুৱা কাম আকৌ নকৰিবা. Don't do this type of work again. এনেকুৱা কাম আকৌ নকৰিবা. I went there yesterday. মই যোৱাকালি তাত গৈছিলোঁ. I went there yesterday. মই যোৱাকালি তাত গৈছিলোঁ. The market is open every day except Sunday. ৰবিবাৰৰ বাহিৰে প্ৰতিদিন বজাৰ খোলা থাকে. The market is open every day except Sunday.